थांनाय नैरोजा नैजि मायथाइनि 27 जानुवारियाव जि बिटिआर सुक्ति जानानै थांबाय बेखौ गासै जोङो एनडिपि मोनब्रै आफादा आरो इउबिपिअ बेजों लोगोसे एफसुआ बेखौ सुक्ति खालामखांबाय नाथाय बे सुक्ति खालामखांनायनि उनावबो दिनैसिमहालागै बेफोर सुक्तिनि मोनसेबो दफायानो जाफुङाखै आरो जोङो जातिखौ दैदेननो बा जातिनि जितु गांनाय उखैनायखौ फोजोबस्रांनो थाखाय जोङो गावस्रालायनानै थानाय जाय बिथांमोना फेक्सन हिसाबै दंमोन बेफोरखौ जों ज' हिसाबै जों खेबसेयावनो दिनैनि दिनाव इउनाइटेड फराम अफ एक्स एन डि बि आफादखौ दिनै दानानै लाबाय जों गासै बेयाव आफादगिरि नेहाथारि अर्गेनाइजिं सेक्रेटारि आरो फाइनेन्स सेक्रेटारिखौ लाफानानै गासै 12 जन आरो बेयावनो एक्जिकिउटिभ मेम्बार लाबावनाय जागोन जिया नहक जोङो फैबाय थानाय समफोराव जायफोर दफाफोरा जाफुङाखै जेरै सीमा बारायनाय जोंहा मेन खामानि दङ हा हुनि खामानि दङ जोंनि साख्रि बाख्रिनि खोथा दङ जायफोर मुंख्लंफोर बिथांमोननो दिनैसिमबो एक्सग्रेसिया जितु अनसुंथाय होनांगौ बेखौबो जाफुङाखै बेफोरखौ जों नोजोर बोनानै दिनैनि बे इउनाइटेड फराम अफ एक्स एन डि बि आफादखौ दानानै लानाय जाबाय सम सम जोङो नांगौ जायोबा सरकारखौ नारसिनगोन बे दिनैनि बे मिटिंनि गेजेरावनो जोङो बेखौ डिसिजन लाबाय जे फैबाय थानाय समाव जोङो जेसे हायो एसे बर' जाथिनि गांनाय उखैनायखौ सुफुंनो थाखाय जोङो नारसिनगोन भारत सरकार बा आसाम सरकारखौ प्रशासने अपारेशन जिमान जि नकৰক কিন্তু এন ডি বি শেষ কৰিব পৰা নাছিলে বন্দুক আৰু বেলে বেনেটেৰে সামৰিক বাহিনী প্ৰয়োগ কৰি এটা সংগ্ৰামী হত্যা কেতিয়াও শেষ কৰিব নোৱাৰে আলোচনাৰ জৰিয়তে সেইটো সমাধান কৰিব পাৰে সেইটো আমিও বিশ্বাস কৰোঁ সেইকাৰণে আমি আলোচনাৰ মেজলৈ আহি আমি চুক্তি কৰিলোঁ চুক্তিৰ পিছতো আমাৰ আজি ল'ৰাবিলাকে সস্তীয়া বনোৱাত পৰিণত হৈছে আমি আজি সস্তীয়া বনোৱা আমাৰ ল'ৰা আজি দিল্লী বম্বেত সস্তীয়া বনোৱা হিচাপে কাম কৰিব যাবলগীয়া হৈছে আজি গাহৰি মাংস কাটি বিক্ৰী কৰি খাবলগীয়া হৈছে কোনোবাই আজি লেবাৰ কৰি খাবলগীয়া হৈছে কোনোবাই ৰিক্সা চলাই খাবলগীয়া হৈছে গতিকে এইখিনি মানুহৰ চুক্তি যিহেতু আছে আমাৰ চাকৰি বাকৰিৰ কথা আছিলে যিসকলৰ এডুকেশ্যন কোৱালিফিকেশ্যন আছে বয়স আছে তেওঁলোকক চৰকাৰে ইচ্ছা কৰিলে চাকৰি নিযুক্তি দিব পাৰে আমাক মাত্ৰ 4 লাখ টকা দিলে সেইটোকো মানে এককালীনভাৱে নিদিয়াকৈ সেইটো কি কৰিলে এই ফিক্সড ডিপজিট হিচাপে কৰি থৈ দিলে ফাৰ্ষ্টত 2 বছৰৰ কাৰণে বুলি কৈছিলে এতিয়া বোলে ভুলতে সিহঁতৰ 2 বছৰ কৰি পাইছিলে এতিয়া বোলে 3 বছৰ হ'ব লাগে হা সিহঁতৰো ভুল হয় তো এনেকুৱা হ'লে আমি যিখিনি ল'ৰা আজি এন ডি বিৰ ওপৰত সশস্ত্ৰ সংগ্ৰামত পৰিহাৰ কৰি আমি ওলাই আহিছিলোঁ বন্দুক বাদ আমি চৰকাৰৰ হাতত সোধাই দি গুচি আহিছিলোঁ আমি কেনেকুৱা ধৰণৰ জীৱন ধাৰণৰ মান আমাৰ আজি কেনেকুৱা ধৰণৰ চলি আছে আজি আমি সস্তীয়া বনোৱাত পৰিণত হৈছোঁ গতিকে চৰকাৰে অলপ গুৰুত্ব দিয়ক আমাৰ সমস্যাসমূহ সমাধান কৰাৰ চেষ্টা কৰক আৰু ৰঞ্জন দৈমাৰী ছাৰ আজিও জেলত আছে তেখেতৰ লাইফ চেণ্টেন্স দিয়া আছে শান্তি চুক্তি কৰিছোঁ আমি শান্তি চুক্তি কৰাৰ পিছত যিটো প্ৰতিষ্ঠাপক সভাপতি যদি জেলত থাকে তেতিয়াহ'লে এই শান্তি চুক্তিৰ কি অৰ্থ আছে কোনো অৰ্থ নাই গতিকে চৰকাৰ আহ্বান জনাইছোঁ চৰকাৰে ইচ্ছা কৰিলে সকলো কৰিব পাৰে চৰকাৰে ইচ্ছা কৰিলে কৰিব নোৱাৰে একো নাই গতিকে ৰঞ্জন দৈমাৰীৰ কেছটো গুৰুত্ব সহকাৰে ল'ব অকল ৰঞ্জন দৈমাৰী নহয় ৰঞ্জন দৈমাৰীৰ লগত গোটেই বড়ো জাতিৰ চেণ্টিমেণ্ট জড়িত হৈ আছে গোটেই বড়ো জাতিৰ ইয়াত আৱেগ অনুভূতি জড়িত হৈ আছে গতিকে চৰকাৰে গুৰুত্ব সহকাৰে লওক আৰু তেখেতক কি প্ৰকাৰে পাৰে মুক্ত আকাশৰ তললৈ অনাৰ ব্যৱস্থাটো চৰকাৰে কৰক এই আহ্বান মন জনাম জোনি বড়ো হাৰিখৌ ৰক্ষাতি খালামনো হাননি জোঙো আওগাইবোদং বয়বো খৌসেনো আখাই হমলাইনানি জোং মোনব্ৰি ফেকচনবো আখাই হমলাইনানি জোং আওগাইবোদং দিনৈ চিৰাঙাও চেণ্ট্ৰেল বডিখৌ দাবাই দিনৈ শোণিতপুৰ জিলানি বাটাসিপুৰ মিলন গোজৌ ফৰাইসালিয়াও দিনৈ শোণিতপুৰ ডিষ্ট্ৰিক্টনি কমিটিখৌ দানাই যাবাই জোনি থাংকিয়ানো বেনো যে জেব্লা জোঙো नेशनल डेमोक्रेटिक फ्रन्ट अफ बड'लेण्डआ बर' जाथिनि थाखाय हाथियारजों सोमावसारदोंमोन बै समा थांबाय दा थिग बे हिसाबैनो जोङो दा एक्स एन डि बि हिसाबै जेसेबांखिनि जोङो मोनब्रै फेक्सन दङ जों आरोबाव बर' जाथिनि थाखाय जोङो खौसेयैनो जोङो गावनि जाथि रैखाथि गावनि मोन्थाय आरो जोंनि ओनसोलनि जौगानायनि थाखाय जों रायजो राजाजों लोगोसे जों खौसेनो मावलांगोन होननानै दिनै बे डिस्ट्रिक्ट बडिखौ दानाय जादों।